এজ এ ওয়াই সি পি বৰদলনী আঞ্চলিক সমিতির উদ্যোগত মানুহে মানুহৰ বাবে সুৰৰ এসন্ধ্যা। 8 বছৰীয়া এগৰাকী ছাত্র ব্লাড কেন্সার রোগত আক্রান্ত। কণমানিগৰাকী উন্নত চিকিৎসাৰ বাবে আর্থিক সাহায্য বিচাৰি এই অনুষ্ঠান। অসমৰ লগতে ধেমাজি জিলাৰ বৰদলনীতো ব্লাড কেন্সাৰ ব্যাধিৰ বৃদ্ধি হোৱা দেখা গৈছে। উল্লেখ্য যে বৰদলনীৰ বৰবিলা গাঁৱৰ এগৰাকী 8 বছৰীয়া কণমানী ছাত্ৰ পাৰ্থপ্ৰতিম শইকীয়া মাৰাত্মক ব্লাড কেন্সাৰ ৰোগত আক্ৰান্ত হৈ অসম মেডিকেল কলেজত চিকিৎসাধীন হৈ আছে। দুখৰ বিষয় যে দৰিদ্ৰ সীমাৰেখাৰ তলৰ পিতৃ পলাশ শইকীয়া, মাতৃ মনালিছা শইকীয়াই কণমানীটিৰ চিকিৎসাৰ ক্ষেত্ৰত তেওঁলোকৰ সাঁচতীয়া পুঁজি শেষ হোৱাত ৰাইজৰ পৰা আৰ্থিক সাহায্য বিচাৰে। আৰু ইয়াৰ প্ৰতি লক্ষ্য ৰাখি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বৰদলনী আঞ্চলিক সমিতিয়ে বৃহত্তৰ বৰদলনী ৰাজ্যৰ সহযোগত কণমানীটিৰ উন্নত চিকিৎসাৰ বাবে বৰদলনী উন্নয়ন খণ্ডৰ অন্তৰ্গত বিভিন্ন স্থানত আৰ্থিক সাহায্য বিচাৰে আৰু সন্ধিয়া জয়ৰামপুৰ চাৰিআলিত সুৰৰ এসন্ধ্যা মানুহে মানুহৰ বাবে অনুষ্ঠানৰ আয়োজন কৰে। আপুনি যদি কণমানীটি সহায় কৰিব বিচাৰে তেন্তে বৰদলনীস্থিত ইউকো বেংক একাউণ্ট নম্বৰ 136201100753400, IFSC কোড UCBA000136 নম্বৰত সহায় কৰিব পাৰিব। সংগঠনটোৱে উক্ত অনুষ্ঠানৰ জৰিয়তে ৰাইজৰ পৰা 30,000 টকা সংগ্ৰহ কৰিবলৈ সক্ষম হয় আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ এনে মহান কাৰ্যসূচীক বিভিন্নজনে শলাগ লৈছে। হয়, আমি এই বৰদলনী অঞ্চলৰ আমাৰ কণমানী শিশু 8 বছৰীয়া পাৰ্থপ্ৰতিম শইকীয়াৰ যি দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈছে, আমি তেখেতলোকৰ লগত যোগাযোগ কৰিছিলোঁ, তেখেতলোকৰ পৰিয়ালৰ লগত যোগাযোগ কৰিছিলোঁ। আমি যুৱ ছাত্ৰ পৰিষদে আমি বিপদৰ সময়ত আগবাঢ়ি আহি তেখেতলোকক আমি যোগাযোগ কৰোঁতে তেখেতলোকে আমাক ক'লে যে আমাৰ ভাত খাবলৈও এতিয়া পইচা নাইকিয়া হৈছে, এনেকুৱা হৈছে, মোৰ ডাঙৰ ল'ৰাটো গা ভাল নাই, মেডিকেললৈ আপোনালোকে যদি পাৰে অকণমান সহায় কৰক। আমি প্ৰথমতে যুৱ ছাত্ৰ পৰিষদ বৰদলনী আঞ্চলিক সমিতিয়ে আমাৰ আমি যে তেজ প্ৰয়োজন হ'ব বুলি আমাৰ তেজৰ গ্ৰুপ আছে, আমি তেজ প্ৰয়োজন হ'ব বুলি আমি তেজ দিবলৈ আমি আগ্ৰহী হৈ আছিলোঁ বৰদলনী আঞ্চলিক সমিতিয়ে। কিন্তু আমাক তেওঁলোকে ক'লে যে তেজৰ প্ৰয়োজন এতিয়া বৰ্তমান হোৱা নাই, আপোনালোকে পাৰিলে আমাক আৰ্থিকভাৱে অকণমান সহায় কৰক। সেয়েহে আমি বৰদলনী আঞ্চলিক সমিতিক আমি নিৰ্দেশ দিলোঁ জিলা সমিতিয়ে যে অতি শীঘ্ৰে এই অনুষ্ঠান এটা পাতি আমি যদি ৰাইজৰ মাজত এটা আমি আৰ্থিক হিচাপে যদি আৰ্থিক বিচাৰোঁ, তেওঁলোকে যদি আমাৰ আৰ্থিক সাহাৰ্য আগবঢ়ায় তেতিয়াহ'লে আমি এই মানুহঘৰক বা এই পাঠ্যপ্ৰতিমক আমি সপোন দিঠকত কৰিবলৈ আমি আগবাঢ়িব পাৰিম। সেয়েহে আশা কৰি আজি আমি বৰদলনী আঞ্চলিক সমিতিয়ে এই অনুষ্ঠান আয়োজন কৰিছে আৰু আমি বৰদলনী অঞ্চলৰ সমগ্ৰ বৰদলনী অঞ্চলৰ সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তেখেতলোকে আমাক আজি এই কম সময়ৰ ভিতৰত আমাক 30,000 টকা আমাৰ যুৱ ছাত্ৰ পৰিষদলৈ আগবঢ়াইছে আৰু লগতে আমি পাঠ্যপ্ৰতিমলৈ আগবঢ়াইছে। তেখেতলোকক ঘৰত আমি গৈ আমি 30,000 টকা আমি প্ৰদান কৰিম। আমি এই চেগতে সকলো বৰদলনীবাসীক তথা এই জয়ামপুৰ আদি কৰি গোটেই বৰবাম মিছামাৰী গোটেই সকলোকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ভৱিষ্যতে এনেদৰে যদি আমাৰ বিপদৰ সময়ত যদি কোনোবা পৰে আমি যুৱ ছাত্ৰ পৰিষদে আগবাঢ়ি আহিম। ব্যুৰো ৰিপৰ্ট, অসম টুডে'।